আমাৰ বিশেষজ্ঞসকলৰ পৰামৰ্শৰ বাবে মন্তব্য বাকচত গৃহ নিৰ্মাণ সম্পৰ্কীয় আপোনাৰ প্ৰশ্ন সোধক আৰু গৃহ নিৰ্মাণ আপডেটৰ বাবে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰক আৰু বেল আইকনত ক্লিক কৰক। ঘৰ এবাৰেই সজা যায়, কিন্তু ইয়াক চোৱা যায় বাৰে বাৰে, আৰু ইয়াৰ সৌন্দৰ্য কেৱল দেৱালৰ পৰা নহয় বৰং ঘৰ আৰু চোতালৰ দৃশ্যৰ পৰাও আহে। বুজি লওঁ আহক, আপোনাৰ পেটিঅ' বা বাহ্যিক অংশটো কেনেদৰে ধুনীয়া আৰু দীৰ্ঘম্যাদী কৰিব পাৰি। আজিকালি চোতালত পেভাৰ ব্লক আৰু টাইলৰ ব্যৱহাৰ যথেষ্ট প্ৰচলিত। সিহঁতৰ পৃষ্ঠবোৰ প্ৰায়ে অসম আৰু সেইবোৰৰ মাজেদি ঘাঁহ আৰু উদ্ভিদ গজি উঠে, যাৰ ফলত পৰি যোৱাৰ আশংকা বেছি হয়। আপুনি কংক্ৰিট বা ইটাও ব্যৱহাৰ কৰিব পাৰে, কিন্তু এইবোৰ দেখাত অতি সাধাৰণ, যিয়ে আপোনাৰ ঘৰৰ চেহেৰাটো সৰল কৰি তুলিব। এনে সমস্যাবোৰৰ আটাইতকৈ কাৰ্যকৰী প্ৰতিকাৰ হ'ল আল্ট্ৰাটেক ডেকৰ। এইটো এটা আশ্চৰ্যকৰ কংক্ৰিট যিয়ে আপোনাৰ চোতালখন ধুনীয়া আৰু দীৰ্ঘম্যাদী কৰি তোলে। সেইবোৰ পিছল নহয় আৰু সিহঁতৰ ওপৰত গছ নগজে, সেইকাৰণে আপোনাৰ পৰিয়ালৰ সুৰক্ষাৰ দিশৰ পৰা ই আটাইতকৈ উপযুক্ত বিকল্প। আল্ট্ৰাটেক ডেকৰৰ সৈতে আপুনি আপোনাৰ পছন্দৰ ডিজাইন, ৰং আৰু গাঁথনি পাব পাৰে। ইয়াৰ ব্যৱহাৰ আপুনি ছাদ, চোতাল, পাৰ্কিং এলেকা আৰু খোজ কাঢ়িবলৈ কৰিব পাৰে। আল্ট্ৰাটেক ডেকৰৰ সৈতে আপুনি আটাইতকৈ অনন্য নিম্ন ৰক্ষণাবেক্ষণৰ দীৰ্ঘম্যাদী চোতাল তৈয়াৰ কৰিব পাৰে, যিয়ে আপোনাৰ ঘৰৰ সৌন্দৰ্য বৃদ্ধি কৰিব। এয়া আছিল আল্ট্ৰাটেক ডেকৰৰ বিষয়ে কেইটামান কথা। যদি আপোনাৰ ইয়াৰ সৈতে সম্পৰ্কিত কোনো প্ৰশ্ন আছে, তেন্তে মন্তব্য শাখাত আমাক সোধক। চাই থাকক ঘৰৰ কথা আল্ট্ৰাটেকৰ তৰফৰ পৰা।